নমস্কাৰ। পোনপ্ৰথমতে নৱবৰ্ষৰ ইয়াৰ পৰা শুভেচ্ছা জনালোঁ আৰু বহুত দিনৰ মূৰত এটা ইউটিউব ভিডিঅ' কৰিবলৈ গৈ আছোঁ নতুন বছৰ হিচাপে এটা নতুন কনচেপ্ট লৈ। ইয়াৰ লগতে আপোনালোকে ভিডিঅ'টো কমপ্লিট চাব আৰু যিসকল নতুন ছাবস্ক্ৰাইবাৰ এড হৈছে যে আপোনালোকে ইমান ছাপৰ্ট কৰিছে, সকলোৱে কমেণ্টছত কৰে বা মোক মেছেজো কৰিছিল ইমান দিনৰ পৰা ভিডিঅ' অহা নাছিল। তো নতুন বছৰত নতুন এটা কনচেপ্ট লৈ আমি ভিডিঅ' এটা কৰিবলৈ গৈ আছোঁ। ভিডিঅ'টো কমপ্লিট চাব আৰু যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব আৰু কনচেপ্টটো যদি ভাল লাগে আন সংগঠন তথা আন ইউটিউবাৰ্ছ সকলোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে এনেকুৱা ধৰণৰ কনচেপ্ট আৰু হ'ব লাগে। চ' ভিডিঅ'টো আপোনালোকে কমপ্লিট চাব। আৰু ইতিমধ্যে আমি লোকেশ্যনত আহি পাইছোঁ। এইখিনিতে এজন আমাৰ বয়সৰে ল'ৰা, বেছি ডাঙৰ নহয়, তেখেতে প্ৰায় এবছৰ ধৰি মই তেখেতক পাই আহিছোঁ যে তেখেতে ইয়াতে যিয়ে যোনে যি দিয়ে সেইটোকে লয়। মই তাক কৈছোঁ যেতিয়া মানুহে এজন ভিক্ষাৰী হিচাপে তোমাক বস্তু দিয়া ভাল লাগেনে, তেতিয়া সি কৈছিলে যে ইমান তেনেকৈ ভাল নালাগে কিন্তু একো কৰ্মও কৰিব নাই। তো তাৰ কাৰণে এটা নতুন কনচেপ্ট ভাবিছোঁ, তাৰ কাৰণে এটা গিফ্ট লৈ লৈছোঁ আৰু গিফ্টটো হৈছে ইয়াতে আছে এইটো গিফ্টটো আৰু মোৰ লগত আছে মোৰ ভাইটি আমাৰ আৰ্টিষ্ট কৰ্ণাৰৰ। আৰু আমাৰ 25ত যিখিনি প্ৰগ্ৰেম হৈছিলে তাৰে ফাণ্ড মিলাই আৰু তাৰ লগত অলপমান আমাৰ ইউটিউবৰ পৰা মিলাই কেনে আমি এই গিফ্টটো কিনিছোঁ। এই গিফ্টটো এতিয়া দিবলৈ যাম। তো আপোনালোকে ভিডিঅ'টো কমপ্লিট চাব। কিমান বছৰ হ'ল এনেকৈ? 10 বছৰমান হৈ গ'ল পইচা উঠাই। তোমাৰ ভাল লাগে এনেকুৱা মানুহে পইচা উঠাই? মই চেষ্টা কৰোঁ যে কিবা এটা বিচাৰোঁ, যে দোকান দোকান দৌৰিম বা কিবা এটা কাম বিচাৰোঁ, মানে কোনো মানুহে মানে সহায় নকৰে, মানে মই বিচাৰোঁ যে কোনোবা সহায় কৰিলে হয় তেতিয়াহ'লে মই বেলেগ কিবা কৰিলোঁ হয়, মানে এইটো কৰাত মানে ভাল নালাগে না। সদায় ৰাতিপুৱা 5টা বজাত আহি যাওঁ, আহি পিনি দুটা এটালৈকে বহি থাকোঁ, মানে বেয়া লাগে, ঠাণ্ডাৰ মাজত আহোঁ, ৰাতিপুৱা 5টা বজাত আহিব লাগে। তোমাৰ প্ৰায় 10 বছৰ হ'ল এনেকৈ মঙনীয়া হিচাপে তুমি খুজি কেনে খাই আছা, তোমাৰো ভাল নালাগে কিন্তু 10 বছৰে তোমাক কোনো একো সহায় কৰা নাই যে তুমি এইটো কৰা? তোমাৰো মন আছে ছেল্ফ ডিপেণ্ডেণ্ট হ'বলৈ। চ' এতিয়া নতুন বছৰ বুলি আমাৰ আৰ্টিষ্ট কৰ্ণাৰৰ ফালৰ পৰা এটা বস্তু দিম। সেইটো বস্তু পোৱাৰ পিছত 10 বছৰে যিটো তোমাৰ এটা টেগ আছিল ভিখাৰী হিচাপে মানুহে যোনটো কথা কয় সেই টেগটো আঁতৰি যাব, তুমি কাম কৰা ল'ৰা এজন হৈ যাবা, এনেকুৱা এটা গিফ্ট দিম। তো তোমাৰ মন আছে গিফ্টটো পাবলৈ? ঠিক আছে, মই দি আছোঁ। এতিয়া আপুনি তেখেতক দি দিয়ে বুঝলে, মানে আপুনিও কিবা এটা কষ্ট কৰি পইচা কমাইছে হয় নাই, তে আপোনাৰো কিবা এটা বেনিফিট হ'ব লাগে। তেখেতক এই মেচিনটো দিছোঁ যাতে যোনে তেখেতক কিবা এটা দিয়ে প্ৰথমতে নিজৰ ওজনটো জোখক, তাৰপিছত তেখেতক দি দিয়ে। আৰু আমি গিফ্টটো দিলোঁ, কেনেকুৱা লাগিছে? ভাল লাগিছে। চ' নতুন বছৰ হিচাপে আমি এনেকৈ নতুন কাম এটা হাতত ল'লোঁ, আৰ্টিষ্ট কৰ্ণাৰৰ বা ভাইটিহঁত আছে মোৰ লগতে। আৰু এইটো ভিডিঅ'ৰ থ্ৰুদি আমি এইটোৱে বিচাৰোঁ যে অসমত যিমানবোৰ প্ৰায় বিকলাংগ মানুহ আছে বা এনেকুৱা ধৰণৰ মানুহ আছে, আপোনালোকে ডাইৰেক্ট পইচা দিয়াৰ জেগাত তেখেতসকলক সংস্থাপন দিয়ক, কিবা কাম দিয়ক। যদি কিবা এটা কাম দিব পাৰে তেতিয়া তেখেতসকলক কোনেও আহি
ফটোকটা ভিখারি বলি পয়সা দিব নয়ব আপোনালকে যদি পারে কিবা কাম দেও আর এখেটার কারণে যদি কিবা বেটার আপোনালকে কাম ভাবে আপোনালকে কন্টাক্ট কৰিব পারে আপোনালকে যদি কিবা ডোনেশনস দিব বিচাৰে আমাক ডেসক্রিপশনত গুতেই ডেসক্রিপশনত ডিটেইলস দিয়া আছে আপোনালকে যদি কিবা ডোনেট কৰিব বিচাৰে আপোনালকে ডোনেট কৰিব পারে গিফট দিছো নববর্ষৰ এটি উপহার হিসাবে যাতে টিকেট আজিৰ পৰা এগৰাকী ভিখারি নহয় বা এগৰাকী মগনিয়া নহয় তেওঁ যাতে এগৰাকী তেখেতে এটা সংস্থাপন পায় তেখেতে যাতে এজন কাম কৰা ল'ৰা হিচাপে তেখেতে উপাৰ্জন কৰিব পাৰে মানে মানুহে আহিব নিজৰ ৱেইট জোখাব ৱেইট জোখাই তেখেতক যি বৰঙণি নিজৰ ফালৰ পৰা দিব বিচাৰি দিব পাৰিব তেতিয়া তেখেতৰ যোনটো সেই দহ বছৰৰ পৰা মানুহে বিচাৰি বা তেনেধৰণে ইডিটিং কৰি আহিছে সেইটো নোহোৱা হৈ যাব আপুনি তেখেতক আগতেও দিছে কিন্তু আজি আপুনি নিজৰ ওজনটো জুখিলে আৰু তেখেতে কৈছে যে দহ বছৰ ধৰি মই মগনীয়া হিচাপে কৰি আছোঁ যিটো মোৰ ভাল নালাগে ময়ো কাম বিচাৰোঁ তো তেখেতক আমি কাম দিছোঁ যে মেচিনটো লোৱা মানুহ আহি ওজন জুখিব তাৰপিছত তোমাক পইচা দিব তেতিয়া তেখেত এজন ভিখাৰী হৈ নাথাকে তেখেতে কাম কৰা নিচিনা হ'ব এই কনচেপ্টটো তেজপুৰবাসী হিচাপে আপোনাৰ কি ক'ব লগা আৰু আৰ্টিষ্ট তোমাৰ আপোনালোকে যিটো কাম কৰিলে আজি বহুত ধুনীয়া কৰিছা এতিয়া এই গৰ্ভ হিচাপত ইয়াত বহি থাকিব পাৰিব কিবা এটা ইয়াত জুখিব তাৰপিছত এটা পইচা পাব আহি নিজৰ নিজৰ ৱেইট জুখিহে তেখেতক যাতে কিবা দান বৰঙণি আগবঢ়ায় চ' আজিৰ পৰা তুমি এজন ছেল্ফ ডিপেণ্ডেণ্ট ল'ৰা হয় ঠিক আছে আৰু নতুন বছৰ হিচাপে আমি এনেকৈয়ে কামবিলাক কৰি আহিছোঁ আৰু আছে মোৰ ভাইটি আছে আকাশ আপোনালোকে চিনি পায় আৰু এনেকুৱা কাম আমি আগলৈকো কৰি যাম আপোনালোকৰ ছাপৰ্ট বিচাৰোঁ ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰি দিব